মোৰ ছোৱালীজনী ঘৰত মানে ইয়াত কথা কৈছো, তাকে কিন্তু বৰ ভাল লাগিছে দেই, একদম চোতালে তোতালে ৰ'দ ঘাই জেগা। আমাৰ ঘৰত ইমান চেচুকীয়া পায় আৰু আমাৰ এইজন একো কামৰ মানুহ নহয় নহয়, অকণো চাফ চিকুণ নকৰে। মোৰ যে ইয়াতে থাকিয়ে ভাল লাগিছে আৰু, অলপ দিন নাচাওঁ নেকি, গানে থাকিয়ে মনলৈ আহিছে গায়ে বিহু পাই। ৰোহিণীয়ে কিন্তু বৰ ধুনীয়াকে গান গাইছে দেই। হয়নি দেখি চাব ন, কি দেখি চাব ন, মই গান গাওঁ, ধুনীয়া গান গাওঁ। তোমালোকে কথা পাতা দেই, মোক কাম এটা আছে, কৈ আহো হাউতকে। মই ৰাগ টানিছো, মোৰ ঘৰত টানিছো, মোৰ চোতালত ৰৈ টানিছো, মোৰ মন গৈছে মই ৰাগ টানিছো, তাতে তোৰ কি হ'ল? কিমানবাৰ কলো আজিলৈকে, একো নাই একো নাই, চাহকণ মই বনাই আনোগে, ৰহ পুতলিয়ে চাগে কাম কৰি আছে। ভগাই পেলাবি, নাই ভন বাইদেউ তাইক কণ্ট্ৰল কৰিবই পৰা নাই, পাব নহয় মজা, পিয়া দিয়াৰ পাছত যেতিয়া
আপনালোকে বাৰু কি বিচাৰে জনাবচোন।